ইনফর্ম করা নাই ন, তেখেতে নিজাববীয়াকে আহিছিল। আর লগত যিকেইজনের নাম খাঙুর খাইছে তেওঁলোকটো ভাল মানুহ নহয় বা তেওঁলোকটো কু ব্যবসায়ী, সেই কথাটো স্পষ্ট। আপুনি হাতত তেনেকুৱা তথ্য আছে চাগে? সঞ্জীৱ বৰা স্পষ্ট কৰিলে জনতা শুনিলে, যিকেইজন লোক আহিছিল আমি ভয় ভাবুকি দি আৰু এটা কথা কৈছে, আপোনাৰ ভয় ভাবুকি দিছে হাসিনা বেগমক কেইবাবাৰো তেনেকে অভিযোগ কৰিছে। সেই কথাটো মই কোনে কোনে জানিবলৈ যাম। ঘৰত গৈ আপুনি হাসিনা বেগমক কোনো ওমেন পুলিচ নোলোৱাকে আপুনি মাৰপিট লৈ গৈছিল? জবদিৰ চাহ গোহালি গৈ গৈছিলে ৰায়পুৰ থানাৰ পৰা আহিছিলে। গতিকে এই কথাখিনি কালি যিখিনি কথা কৈছে সেইখিনি সম্পূৰ্ণ মিছা বুলি ক'ব বিচাৰিব নেকি? সম্পূৰ্ণ মিছা মনে খোজে মতে জোনমণি ৰাভাক আপুনি পইচা ডিমাণ্ড কৰিছে বুলি ইতিমধ্যে এগৰাকী মহিলাই অভিযোগ কৰিছে। 2 লাখ টকা আপুনি ডিমাণ্ড কৰিছে, যাৰ কাৰণে আপুনি জোনমণি ৰাভাকো ভাবুকি দিয়া বুলি কৈছে। মই তেওঁ কৃষিতে ভাবুকি তেওঁ ক'ব পাৰে, হয় তেওঁ ক'ব পাৰে, হয় আপুনি জোনমণি ৰাভাৰ লগত এই অভিযানটোৰ পিছত কথা হৈছিল নে কোনো ধৰণৰ কথা নাই? এতিয়ালৈকে কথা হোৱা নাই। তেওঁ থানালৈ আহিছিলে পিছত জোনমণি ৰাভা আৰু যিগৰাকী হাসিনা বেগম ইতিমধ্যে উল্লেখ কৰিছে আপোনাৰ ওচৰলৈ কেছ দিবলৈ আহিলে নহয়? ইনফৰ্ম কৰা নাই ন, তেখেতে নিজাববীয়াকে আহিছিলে। আর লগত যিকেইজনের নাম খাঙুর খাইছে তেওঁলোকটো ভাল মানুহ নহয় বা তেওঁলোকটো কু ব্যবসায়ী, সেই কথাটো স্পষ্ট। আপুনি হাতত তেনেকুৱা তথ্য আছে চাগে? সঞ্জীৱ বৰা স্পষ্ট কৰিলে জনতে শুনিলে, যিকেইজন লোক আহিছিল আমি আৰু আপোনাৰ নাম সেইদিনা যিটো সন্নিবিষ্ট হৈছে হাসিনা বেগমে হাসিনা বেগম কোন হয় আপোনাৰ থানাত তেখেতৰ বিৰুদ্ধে কিবা যোৱা 13 তাৰিখে আমি তেখেতৰ ভাতৃক ৰায়পুৰ থানাত আমি কোৱাৰ্ট কৰি দিছিলোঁ নকলখনৰ বিষয়ে। ভয় ভাবুকি দি আৰু এটা কথা কৈছে, আপোনাৰ ভয় ভাবুকি দিছে হাসিনা বেগমক কেইবাবাৰো তেনেকে অভিযোগ কৰিছে? সেই কথাটো মই কোনে কোনে জানিবলৈ যাম। ঘৰত গৈ আপুনি হাসিনা বেগমক কোনো ওমেন পুলিচ নোলোৱাকে আপুনি মাৰপিট লৈ গৈছিল? জবদিৰ চাহ গোহালি গৈ গৈছিলে ৰায়পুৰ থানাৰ পৰা আহিছিলে। গতিকে এই কথাখিনি কালি যিখিনি কথা কৈছে সেইখিনি সম্পূৰ্ণ মিছা বুলি ক'ব বিচাৰিব নেকি? সম্পূৰ্ণ মিছা মনে খোজে মতে জোনমণি ৰাভাক আপুনি পইচা ডিমাণ্ড কৰিছে বুলি ইতিমধ্যে এগৰাকী মহিলাই অভিযোগ কৰিছে। 2 লাখ টকা আপুনি ডিমাণ্ড কৰিছে, যাৰ কাৰণে আপুনি জোনমণি ৰাভাকো ভাবুকি দিয়া বুলি কৈছে। মই তেওঁক কৃষিতে ভাবুকি তেওঁ ক'ব পাৰে, হয় তেওঁ ক'ব পাৰে, হয় তদন্ত আপুনি জোনমণি ৰাভাৰ লগত এই অভিযানটোৰ পিছত কথা হৈছিল নে কোনো ধৰণৰ কথা নাই? এতিয়ালৈকে কথা হোৱা নাই। তেওঁ থানালৈ আহিছিলে পিছত জোনমণি ৰাভা ধৰাৰ পিছত আপোনাক ইনফৰ্ম কৰিছিলে নেকি? সেইটোতো কৰিব লাগে নহয় জানো? মানে আপোনালোকৰ সহায় নোলোৱাকে তেওঁ নিজাববীয়া উপায় নিজাববীয়াকে আহিছিলে আপোনাক ইনফৰ্ম কৰা নাই? আৰু যিগৰাকী হাসিনা বেগম ইতিমধ্যে উল্লেখ কৰিছে আপোনাৰ ওচৰলৈ কেছ দিবলৈ আহিলে নহয়? মই একো হয় হয়